sui suana morom duburi mioror sui suana hobo hiloru ridoyo kidore no ratir uhore likhe andhara तालोरे कुही पाथर लुराली रे हेरा बातोरे खूर खुआरोनी रे खासी पाथर खेवाली रे रुदाली खोदागो की दोरे नो राती पुहरे लिखे एंधारो দেউতাক হিচাপে তেওঁৰ কৰ্তব্য দায়িত্ব পালন নকৰিলেও ছোৱালী হিচাপে তোমাৰ যেন কিছুমান দায়িত্ব নাই তেওঁলোকৰ প্ৰতি। তেওঁ সংস্কাৰী নহলেও তুমি কি কুসংস্কাৰী হবা? মায়ে তোমাক কোনো ধৰণৰ সংস্কাৰ দিয়া নাই। হে তেৰি, এনেকুৱা নকৰিবি আকৌ। অকণমান সময় উলিয়াই তাৰ খবৰ খাতিখিনি লবি। সি তাৰ আওভাও একো নাপায় নহয়। হ'ব বাৰু মা, ভাত খালনে তহঁতি? খালো, দেউতাৰ গাটো বেয়া আছে, সোনকালে খালো। হ'ব দে, গোটেইসোপা নাই খোৱা, ইমানো ফাল্টু নহয় আৰু। এটা লাডু থৈছো তোলে, খালি সেইটো ময়ে খাম, খাওঁ দিলে দিবি তই। তুমি এনেকুৱা কিয় কৰিছা মাজনী? মই যদি কিবা ভুল কৰিছো কোৱা, কিন্তু এনেকৈ নিজৰ ডিপ্ৰেশ্যন কিয় বঢ়াইছা? মই কিছুমান কথা সহজভাৱে ল'বলৈ চেষ্টা কৰিছোঁ, তুমি কিয় পৰা নাই? মই কিয় সহজভাৱে ল'ম মা? সেই মানুহজনক মই কিমান বেয়া পাওঁ তুমি নাজানা? তাৰ পাছতো তেওঁ ইয়ালৈ কিয় আহে, কিয় মোক বাৰে বাৰে আমনি কৰে? চোৱা মাজনী, মই তোমাক এটা কথা কওঁ, সময় আৰু পৰিস্থিতিৰ লগত মিলাই আমি কিছুমান কথা জীৱনৰ পৰা এৰি দিয়া উচিত। তুমি যিজন মানুহক বেয়া পোৱা তেওঁ মোৰ স্বামী হয়, তোমাৰ দেউতা। এদিন মাত্ৰ এটা চৰি নোকোৱাৰ কাৰণে আমি বেলেগ হৈ গৈছিলোঁ, আজি তেওঁ অনুতপ্ত। সেইকাৰণে মই কথাবোৰ ধৰি থাকিব বিচৰা নাই। আৰু সবতকৈ ডাঙৰ কথা, মাক হিচাপে তোমাৰ জীৱনটো সুৰক্ষিত কৰাৰ দায়িত্বটো মোৰ। ৱা ঋষভ, ধৃতিৰ নিচিনা চিম্পল ছোৱালী এজনীৰ প্ৰেমত তুমি যে কেনেকৈ পৰিলা নহয়, হাউ ষ্ট্ৰেঞ্জ। অঁ, তাইৰ প্ৰতি মোৰ ভালপোৱা আছিল, মোক কেৱল তাইক লাগে, আৰু আজিকালি মোৰ মাইণ্ডত কেৱল তাইৰে কথা আহি থাকে। আই ফল ইন লাভ উইথ হাৰ প্ৰিয়ংকা। কিন্তু তাই তোমাক সহজভাৱে ল'ব নোৱাৰে, সেইটো কথা তুমি ভালদৰে জানা। So what? মই তাইক যেতিয়া বিয়া পাতিম, তাৰপিছত তাই মোৰ ৱাইফ হ'ব, আৰু তেতিয়া তাই কেৱল মোৰ হ'ব। সেইটো তোমাৰ ভ্ৰম। তাইক যেনিবা তুমি বিয়া পাতিলাই, তাই তোমাৰ লগত কেতিয়াও হেপ্পীও নহ'ব, তুমিও নহ'বা। কাৰণ কিয় জানা? তাই তোমাক জোখতকৈ বেছি ঘৃণা কৰে। তুমি কি ভাবা, দুনিয়াখনত যিমান হাজবেণ্ড ৱাইফ আছে সকলোৱে সকলোৰ লগত সুখী বুলি ভাবিছা? কোনো সুখী নহয়, কেৱল সুখী হোৱাৰ এক্টিংহে কৰে। কি? ইয়েছ, তেওঁলোকৰ ওচৰত বেলেগ উপায় নাই, তেওঁলোক বিভিন্ন কাৰণত বান্ধ খাই থাকে। কোনোবাই হয়তো নিজৰ প্ৰব্লেমবোৰ ছ'চাইটিৰ কাৰণে ক'ব নোৱাৰে, আৰু কোনোবাই নিজৰ প্ৰব্লেমবোৰ বাধ্যতাৰ কাৰণে ক'ব নোৱাৰে।
বুঝি পালা? কথাবোৰ এবাৰ তুমি ভালকৈ ভাবি চাবা, কাৰণ তুমি এনেকৈ এনজয় কৰি ভাল পোৱা ল'ৰা। এবাৰ বিয়া পতাৰ পিছত লাইফটো কিন্তু পুৰা চেঞ্জ হৈ যাব। এনজয়টো মই কৰিমেই, আৰু সেইটো মোক কোনেও ৰখাব নোৱাৰে। তুমি যে ল'ৰাটোক মাৰিছিলা তাৰ লগৰ হয়। এইবাৰ ইহঁতে পাব। এই ৰবা ৰবা, এতিয়ালৈকে আমাৰ একো কৰা নাই নহয়। এনেতো ৰৈ থাকিব পাৰে, আমি যাওঁ বোলা। ভাবিছা তুমি চকে? ঋষভ প্লিজ প্লিজ বোলা। আমি যেনে পিছা কৰি আছো তেনেকুৱাকে গম পাইছে নেকি? এই গম পাওক না, এতিয়া চিনি পালো নহয়, তাক বজাই আছো বল। আজি অলপ গরম করিব চান্স পাইছো। ভাইটি এফালা, মই কৈছো এফালা। প্রশ্ন করব লাগিব না নিজে ব্যাখ্যা করব? তুমি কোয়া কত কিহর কারণে আর কার লগত সকলব এফাল কই যা? মানে কি হল, মই আর ঋষভে এঠাইলে গৈ আছিল। কেটামান লড়া আমাক বহুত ফলো করে আছিল,
আমি দেখিছোঁ, বহুতবাৰ দেখিছোঁ, কিন্তু আমি ভাবিছোঁ যে এনে কোনোবা এনেকৈ ৰেণ্ডম থিয় হৈ আছে নেকি আমাৰ ওচৰত। তাৰপিছত মানে কি হ'ল, আমি মানে গাড়ীদি এনেকৈ গৈ থাকিলোঁ, আগেদি মানে এনেকৈ বাইকখন আহি পেলাই গাড়ীখন ৰখাই দিলে। তাৰপিছত ঋষভ আৰু মোক দৰ্জাখন খুলি পেলাই এনেকৈ টানি লৈ আহিলে। ঋষভেও মাৰিছে, কিন্তু ঋষভক বেছিকৈ মাৰিছে, কাৰণ তাহাঁতে দুজন আছিলে আৰু ঋষভ অকলে। মই মানে কি কৰোঁ কি নকৰোঁ মই। আৰু এবাৰ মানে কি হৈছিলে, এবাৰ ঋষভে সিহঁতৰ লগৰ এটাক মানে এক্সিডেণ্ট কৰাইছিলে, সেইকাৰণে হয়তো বেদলা ল'ব আহিলে নেকি বা নাজানো। সিহঁতৰ এড্ৰেছটো কোৱা। গণেশগুৰি ভাড়া ঘৰ এটাত থাকে। ঠিক আছে, তোমালোক ভিতৰলৈ যোৱা, বহাগৈ, মই ডাক্তৰ মাতি আছো। শুনিলি? শুনিলো। বৰুৱা বৰু, তই অকলে যুঁজিব পাৰিবি, তোৰ কাৰণে সহজ হ'ব। বহুদিন হ'ল দেহাৰ তেজ গৰমেই হোৱা নাই, ঠাণ্ডা হৈ গৈছে। আজি অলপ গৰম কৰিব চান্স পাইছো। হেৰা, শুনিছা? অঁ, গৈছো। আহিলে? অঁ, হেৰি নহয়, এই প্ৰফুল্ল খবৰ এটা কৰিছিলেনে, কেতিয়া আহিব সি? অহ, ভাল কথা এটা মনত পেলাই দিলা তুমি। শুনাচোন, সেই মোৰ ফোনটো লৈ আনাচোন, বাহিৰত বহকচোন আপুনি। ককাইদেউ ভালে আছেনে? অঁ, মোৰো ভালেই দিয়ক। এই মেডিকেললৈ গৈছিলোঁ, ডাক্তৰে চিন্তাৰ কাৰণ নাই বুলি কৈছে। অঁ হয় নেকি? হেৰি, এই বাবাৰ কথা সুধকচোন। শুনি শুনি, এই প্ৰফুল্ল, এই আমাৰ বাবাহঁত ভালে আছে নহয়? অঁ, বাবা ভালে আছে, পিছে মইহে তাক লগ পোৱা নাই। এই ৰাতিপুৱা সোনকালে ওলাই যায় নহয়, এই লগৰ দুটাৰ মুখতে তাৰ খবৰ পাই আছে। কি, তই বাবাক এবাৰো লগ পোৱা নাই? হেৰি, কি হৈছেনো? এই ৰ'বাচোন প্ৰফুল্ল, তই সঁচাকৈ কচোন, তই সিহঁতৰ ঘৰতে আছতো? হে ককাইদেউ, মই সিহঁতৰ লগত নাথাকি আৰু ক'ত থাকিম? এই গুৱাহাটীখনত সেই আঁঠুৰ বিষটোৰ কাৰণে সিহঁতে মোক ওপৰলৈ যাবলৈ নিদিয়ে, এই মালিকৰ তাতে থকা এঘৰে ধুনীয়া ব্যৱস্থা কৰি দিছে। ঠিক আছে, মই বাৰু তোৰ কথাটো বুজিছোঁ, কিন্তু সি অফিচলৈ ওলাই যোৱাৰ আগত তোক মাত এষাৰটো দি থৈ যাব পাৰে। ককাইদেউ, অফিচ আদিৰ কথা, একেবাৰে পুৱাই যায় সেই ৰাতিহে সোমাহি, সময়ত গৈ পাব লাগে নহয়। এ, সেইবুলি সি ইমানো সময় নোপোৱা হ'ল নে, তোক যে দেখা কৰিব নোৱাৰা হ'ল। হ'ব দিয়ক ককাইদেউ, কিনো ডাঙৰ কথাটো হ'ল, আৰু সিহঁতে সময়মতে অফিচ পাবগৈ লাগে নহয়, ডাঙৰ ডাঙৰ কাম, আমি সেই গাঁৱৰ মানুহেনো কি বুজি পাম। কি নহ'লে ককাইদেউ, সেই লগৰ কেইটাই মোক সদায় দেখা কৰেই নহয়। ইহ, ডাঙৰ কাম কেৱল সিহে কৰে আৰু, সংসাৰৰ আন মানুহে ডাঙৰ কাম কৰা নাই। এ, হ'ব দিয়ক ককাইদেউ, কিনো একেডাল কথাতে লাগি আছে। তাৰমানে এতিয়া দোষ মোৰহে হ'লগৈ। বাৰু ঠিক আছে, হ'ব দে, তই আহি লচোন বাৰু। হ'ব হ'ব, মই আজি ৰাতি গাড়ীত উঠিম। অঁ হ'ব। সময় আৰু পৰিস্থিতি লৈ পেলাই সকলোখিনি সলনি হয়, আৰু আমিও সলনি হ'ব লাগিব। কিন্তু তোমাৰ এই সলনি মোৰ একেবাৰে পছন্দ হোৱা নাই। তুমি লগা হ'লে যিমানেই সলনি হয় নিজকে এডজাষ্ট কৰিবলৈ ট্ৰাই নকৰা কিয়, চাবা তুমি আকৌ এবাৰ হাৰ্ট হ'বা।
এটা কি হয়েছে তোমার? কি এনেকে বিহেভ করিছা? বিহেভিয়ার মূল হলনি হইছে না তোমার? কি খব খুইছা তুমি? যিজন মানুহৰ কাৰণে আজি অত বছৰে মেণ্টেল হেৰাছমেণ্ট পাই আহিছো, পাবলগীয়া মৰমৰ পৰা বঞ্চিত হৈ আহিছো, সেই মানুহজনৰ প্ৰতি তোমাৰ মনত ইমান চফ্ট কৰ্ণাৰ কিয়? মই তোমাক আগতেই কৈছো, যদি সময় সলনি হয়, সময় আৰু পৰিস্থিতি লৈ পেলাই সকলোখিনি সলনি হয় আৰু আমিও সলনি হ'ব লাগিব। কিন্তু তোমাৰ এই সলনি মোৰ একেবাৰে পচন্দ হোৱা নাই। তুমি লগা হ'লে যিমানেই সলনি হয় নিজকে এডজাষ্ট কৰিবলৈ ট্ৰাই নকৰা কিয়, চাবা তুমি আকৌ এবাৰ হাৰ্ট হ'বা। পুৰুষক কেতিয়াও বিশ্বাস কৰিব নালাগে। লাগিলে তুমি যিমান ডেডিকেটেডলি নিজৰ এফৰ্ট নিদিয়া কিয়, এদিন নহয় এদিন তোমাৰ বিশ্বাস ভাঙিবই। তুমি কিছুমান ভুল ধাৰণা লৈ আছা ধৃতি। সকলো পুৰুষ বা সকলো মহিলা একেই নহয়। আৰু যিজন মানুহক তুমি ইমান ঘিন কৰি আছা, তুমি মানা নামানা তেওঁ তোমাৰ দেউতা আৰু মোৰ স্বামী। তোমাৰ ঘৃণাৰ কাৰণ মই বুজি পাওঁ, অধিকাৰ আছে তোমাৰ। কিন্তু তোমাৰ এই ঘৃণাৰ পাত্ৰ অকল সেই মানুহজন হোৱাটো উচিত নহয়। ময়ো সমানে দায়ী। ৰাজু হয়নে? এইটো ৰাজু দেৱ। এই আৰে এই কোন তোমালো? এই কলো নিশা। আৰে কোন তোমালো? এই কোন তোমালো? হা এই কি দরে লো রাতি পোহরে লিখে এন্ধারে দিন আখ রোদর ফুল রোদর ফুল।